বাস্তুশাস্ত্ৰৰ মতে ঘৰত গছ গছনি ৰোপণ কৰাটো অতিকৈ শুভ কাৰণ গছ গছনিৰ পৰা নিৰ্গত ধনাত্মক শক্তিয়ে সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনে সেউজীয়া গছবোৰ দেখিবলৈ যিমান ধুনীয়া সিমানেই আপুনি আপোনাৰ মনটোক সমানেই শান্ত কৰি তুলিব পাৰিব বাস্তুশাস্ত্ৰৰ মতে যদিহে ঘৰত সেউজীয়া উদ্ভিদ থাকে তেন্তে ধনাত্মকতাৰ প্ৰৱাহ বাঢ়ে লগতে যিয়ে প্ৰগতি সুখ আৰু সমৃদ্ধি অনাতো সহায় কৰে নমস্কাৰ আস্থা গৃহনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টিৰ জৰিয়তে বাস্তুশাস্ত্ৰত কোনসমূহ গছক শুভ বুলি কৈছে নাইবা কোনসমূহ গছ অশুভ সেই সন্দৰ্ভত চমুকৈ দুআষাৰমান ক'ব বিচাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু আপোনাৰ বন্ধুবৰ্গৰ লগত নিশ্চয়কৈ শ্বেয়াৰ কৰিব বহু সময়ত মানুহে যিকোনো উদ্ভিদ ঘৰত ৰোপণ কৰি নিজৰ ঘৰটো সৌন্দৰ্য বৃদ্ধি কৰিবলৈ চেষ্টা কৰা দেখা যায় কিন্তু বাস্তুৰ মতে তেনে কৰাটো একেবাৰেই উচিত নহয় কাৰণ সেই উদ্ভিদবোৰ বাস্তুৰ দুখৰ কাৰণো হৈ পৰে ইয়াৰ বেয়া বেয়া প্ৰভাৱ আপোনাৰ পৰিয়ালৰ সদস্যসকলৰ জীৱনত পৰাও দেখা যায় একে সময়তে ঘৰৰ শান্তি বিঘ্নিত হৈ পৰিয়ালৰ লোকৰ অগ্ৰগতি স্তব্ধও হৈ পৰে এই সকলোবোৰৰ কাৰণ ঘৰৰ কিছুমান গছ গছনি যিয়ে ঘৰত নেতিবাচকতা বৃদ্ধি কৰে গতিকে জানোচোন আহক এনে পৰিস্থিতিত ঘৰত নেতিবাচকতা বৃদ্ধি কৰা সেই উদ্ভিদসমূহনো কি কি প্ৰথমতে ক'ব আপোনালোকক ক'ব বিচাৰিছোঁ যে ভুলতো আপুনি এনেধৰণৰ গছসমূহ যদিহে আপোনাৰ ঘৰত বৰ্তমানেও আছে তেনেহ'লে উভালি পেলাই দিয়ক নাইবা এনেধৰণৰ গছ আপুনি আপোনাৰ ঘৰত কেতিয়াও ৰোপণ নকৰিব কাঁইটীয়া গছ কাঁইটীয়া গছ কেতিয়াও আপুনি ঘৰত ৰোপণ কৰিব নালাগে বিশেষকৈ ঘৰৰ সন্মুখ ভাগত কাঁইটীয়া গছ ৰোপণ নকৰিব বাস্তুশাস্ত্ৰৰ মতে এনে উদ্ভিদ ৰোপণ কৰিলে ঘৰত ঋণাত্মক শক্তিয়ে বাস কৰে ইয়াৰ লগতে এনে উদ্ভিদে জীৱনত বহুতো সমস্যাৰো সৃষ্টি কৰে বাস্তুৰ মতে যদিহে ঘৰত আহত গছ বেৰত নাইবা ঘৰৰ কোনো এটা চকত গজি উঠিছে তেনেহ'লে তাক তৎক্ষণাতেই আঁতৰাই পেলাব লাগে কাৰণ ঘৰত ৰোপণ কৰা আহত গছজোপাই নেতিবাচকতা বৃদ্ধি কৰে ইয়াৰ উপৰিও যদিহে ঘৰৰ কোনো গছ গছনি শুকাই গৈছে তেনেহ'লে তাকো অতি সোনকালেই আপুনি ঘৰৰ পৰা আঁতৰাই পেলোৱাটো ভাল কোৱা হয় যে ঘৰত ৰখা শুকান উদ্ভিদ এটাই নেতিবাচকতা বৃদ্ধি কৰাৰ লগতে ইয়াৰ বাবেই দেৱী লক্ষ্মী খঙত সেই ঘৰখনৰ পৰা ওলাই যায় এই গছবোৰ ৰোপণ কৰিলে সমৃদ্ধি ঘৰলৈ আহে সেই গছসমূহৰ ভিতৰত কি কিনো আছে বলক জানি লওঁ বাস্তুৰ মতে ঘৰত নাইবা অফিচত ধনৰ গছ ৰোপণ কৰাটো শুভ বুলি গণ্য কৰা হয় তাৰ বাবে আপুনি এটা গ্ৰীণ মানি প্লান্ত গছ চাকৰি নাইবা আপোনাৰ ব্যৱসায়ৰ ইংগিত দিয়াৰ কাৰণে আপুনি ৰোপণ কৰি ল'ব পাৰে ঘৰত তুলসী চম্পা ফুল লগতে নাৰ্জী ফুল ইত্যাদি গছ ৰোপন কৰাটো অত্যন্ত শুভ বুলিও জনাইছে বাস্তু বিশেষজ্ঞৰ মতে ঘৰত তুলসী মেৰিগল্ড লগতে নাৰ্জী চম্পা গছ ৰোপন কৰিলে ঘৰত ইতিবাচকতা বৃদ্ধি পায় বন্ধু বান্ধৱীসকল এইখিনি আছিল চমুকৈ আপুনি ঘৰত ৰোপণ কৰিব নলগীয়া আৰু ৰোপণ কৰিবলগীয়া গছৰ তালিকা আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে নিশ্চয়কৈ ভিডিঅ'টোত এটা লাইক কৰিব আপোনাৰ বন্ধুবৰ্গৰ লগত নিশ্চয়কৈ শ্বেয়াৰ কৰিব তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ